Give you a Kulumbai, Bakuba. The Nijing High Aspire Senior Secondary School, ni, 7 beds, ni, good and students, ni, Borai Furbuman. Are we hiding a university by dinner? About 7 beds got to work on a Borai by, officially Borai by. Are we hiding a got to work as a Tulunga and Hakai? Then a Sane Gedema Lassi, Guhati Nipraising Hankaidiman, Betangman Abe, Zengi Behava Pari Bahagala Fading. Are Zubut Muzangmundan, got to put up. Bithangmanaman say interaction program of Bithangmanjang Lubbalakiway. Bithangmana Alasi Parazangi, Gedema Alasi Bithang Sania, media zang related man, Sasia Zaiba CNN News 18 ni correspondent notice ni. Bhot zabat young, energetic, Sase Uchibunai budding reporter. Otinga zang Bithanka Hankarnai Zahana Zaiba, Bithanko Labunane. Zengni zitu 7 bed students ba existing students bithangmona be alasi gedema phoni phrai maba munse thulunga mone ar gaw sirbu be line maba phor khalamna hayi nama ar gawni aithang gosongna hayi nama beku munse jeng mindaw lanane jeng bithangmonke jeng dine hankhraidimon jobot mojang jadang aro sase sei bai nanda kirati diwan bithanga ba sase senior international award winning sase community journalist. So, we have a community journalism in the city of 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 journalist city of the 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 interaction of the city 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 তেওলোকৰ সপ্তমটো 7th বেচক আদৰণি হবা আছিল এই আদৰণি হবাত CNN নিউজ 18 অৰ উত্তৰ পূৰ্বাঞ্চলৰ কৰেসপন্ডেন্ট মোৰ ভন্টি প্ৰিয়াদৰ্শনী প্ৰীতি প্ৰিয়াদৰ্শনী আৰু মই নন্দক্ৰিয়াতি দেৱান আমি গুৱাহাটীৰ পৰা আহিছিলোঁ গুৰে প্ৰগ্ৰামটো আমি চালো খুব ভাল লাগিলে ৱান্ডাৰফুল প্ৰেজেন্টেশ্যন আৰু মুক এটা সবসে ভাল কি লাগিলে গুটেখিনি বস্তুত স্টুডেন্টসে আগ ভাগ লৈছে আৰু এইটো লিডারশিপৰ প্ৰথম পৰ্যায় একচুয়ালি সো এই লিডারশিপটো তেওঁলোকক কমপ্লিটলি এৰি দিয়া হৈছে হোষ্টিং তেওঁলোকে কৰিছে গুটে প্ৰগ্ৰাম তেওঁলোকে হ্যান্ডেল কৰিছে এটো এটা ভাল লক্ষণ আৰু মই যেটো অন্য যেটো দেখিলো স্টুডেন্টসখিনি খুব ধুনিয়াকে পার্টিসিপেট কৰিছে গুটে ইছুত এই স্কুলখনৰ কথা সিনিয়ৰ সেকেন্ডৰী স্কুলখনৰ কথা আমাৰ আগৰ প্ৰায় গম পাওঁ প্ৰায় আজি কৈ 5-6 বছৰ আগৰ পৰা তেওঁলোকে যেটা কৃষি ভিত্তিক শিক্ষাৰ কাৰণে ৰুৱা ধান বোৱা পৰা আদি কৰি ইউ নো এভৰিথিং একদম হাল বা পৰা গোটেইখিনি কৰিবলৈ এটা প্ৰেক্টিকেলি তেওঁলোকে পেডি ফিল্ডত লৈ গৈছিলে চ' তাৰ পৰা আমি আমাৰ মাজত প্ৰচাৰত আছিলে চ' আই আজি গোটেই মেনেজমেণ্টক লগ পালোঁ ষ্টুডেণ্টছখিনি লগ পালোঁ খুব ভাল লাগিলে আৰু মই আশা কৰোঁ ইয়াৰ যিখিনি ষ্টুডেণ্টছ লগত ইণ্টাৰেকশ্যন কৰিলোঁ খুব মেধাসম্পন্ন ষ্টুডেণ্টছ হয় এওঁলোক আৰু ভৱিষ্যত তেওঁলোকে যিকোনো লক্ষ্য উপনীত হ'বৰ কাৰণে অসৎ চেষ্টা নকৰাকৈ ভাল চেষ্টাৰ যোগেদি তেওঁলোকে যিকোনো কামত শিৰোনাম দখল কৰিব পাৰি মই আশাবাদী আৰু কথা পাতি মই এইটো লাগিছে যে তেওঁলোকৰ মাজত এটা এটাকৈ এজন এজন সুদক্ষ নাগৰিক হোৱা কেপাচিটি আছে আৰু স্কুলখনে সেই পৰ্যাপ্ত মাত্ৰাত সেই যিটো ফেচিলিটিছখিনি দিব লাগে যিখিনি এডুকেশ্যন দিব লাগে সেইটো দিবলৈ সক্ষম হৈ আহিছে ইমান পৰে আৰু এই বেচকো ধুনীয়াকৈ আগবঢ়াই লৈ যাব বুলি মই আশাবাদী আৰু এই চেগতে এছপায়াৰ গ্ৰুপ অফ ইনষ্টিটিউচনৰ ডিৰেক্টৰছ আৰু গ্ৰুপ ডিৰেক্টৰ আৰু প্ৰিন্সিপাল মহৰুষা বৰক মই ধন্যবাদ দিছোঁ আৰু গোটেই মেনেজমেণ্টক মই শলাগ লৈছোঁ থেংক ইউ এনেকুৱা মই অলপ আগতে মোৰ যিটো মটিভেশ্যনেল স্পীচ প্ৰসংগত কৈছোঁৱেই যে আজিৰ দিনত আপুনি এডুকেশ্যন ইজ এনেকুৱা নহয় যে একদম বোলে বহুত মাৰ্কছ আহিলেহে তাৰ কিবা ভাল হ'ব বা কম মাৰ্কছ আহিলে ফেইল মাৰিলে একো নহ'ব এইটো অঞ্চলৰ পৰা একদম দুৰ্গম ছেত্ৰৰ পৰা ৰঞ্জিত শেখৰ মুছাহাৰী তেওঁ গৈ একদম শীৰ্ষস্থান ভাৰতত যিটো শীৰ্ষস্থান এটা ডিপাৰ্টমেণ্টত হৈ আহিলে তাৰপাছতে গভৰ্ণৰো হ'ল চ' এনেকৈ এটা এক্সাম্পল আছে চৰণ নাৰ্জাৰীৰ মই এক্সাম্পল দি ক'লোঁ যে তেওঁ এটা বিফল হৈ যোৱা বুলি ভাবিও আজি তেওঁ এটা সফল এ পি এছ চি অফিচাৰ হ'বলৈ পাৰিছে তেনে ক্ষেত্ৰত এডুকেশ্যন মাৰ্কছৰ বিষয় নহয় বা এক বছৰ ফেইল কৰা বা এক বছৰ আপুনি ফেইল কৰি গুচি যোৱা ছাবজেক্টিভ নহয় এডুকেশ্যন ইজ এবাউট আপুনি কি জ্ঞান আয়ত্ত কৰিছে আৰু সেই আয়ত্ত কৰা জ্ঞান
জীবন আপোনাৰ সোসাইটিৰ জীৱনৰ জাতিটো কেনেকৈ আপুনি দিব পাৰিছে, যদি আপুনি এডুকেটেড আৰু আপোনাৰ তাত যদি এটা এটা পুলিচ ষ্টেচনত এপ্লিকেশ্যন লিখিবলৈ যদি আপুনি নোৱাৰে আপোনাৰ এডুকেশ্যনৰ কাম নাই, মানে ফেক্টলি চ' আপুনি এডুকেশ্যনটো সমাজত প্ৰযোজ্য হ'ব পৰাকৈ আপুনি এডুকেশ্যন ল'ব লাগিব। যেতিয়া আপুনি তেনেকৈ এডুকেশ্যন লৈ যাব আপোনাৰ ৰেভিনিউ বিভিন্ন এভিনিউজ আহি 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 থাকিব। আপুনি তেনেকৈ আপোনাৰ এ পি এছ চি আছে ইউ পি এছ চি এইখিনি ট্ৰাই কৰিব পাৰিব। বিভিন্ন ক্ষেত্ৰত যদি আপোনাক ৰেগুলাৰ পঢ়া শুনা মনত নাযায় যদি আমাৰ নিচিনা সাংবাদিক হ'ব পাৰে আহি যাওক, আমি আছোৱেই। যদি আপুনি বোলে ভাল ভিডিঅ' বনাব বিচাৰিছে, আপুনি তৎক্ষণাত ভিডিঅ' বনাই গেম ভিডিঅ' বনাই ভাল পায়, কথা কৈ ভাল পায়, আপুনি ব্লগাৰ হৈ যাওক, আপুনি লিখি ভাল পায়, লেখক হ'বলৈ চেষ্টা কৰক, আপুনি ভাল খেতি বাতিৰ খুব নলেজ আছে, আপুনি এটা এগ্ৰিকালচাৰৰ ডিগ্ৰী লৈ লওক, আপুনি যে ৰেগুলাৰ একদম এটা ডিগ্ৰী কৰিব লাগিব, তাৰপাছত এম এছ চি বি এ কৰিব লাগিব, এই বস্তুটো আজি নাই। ফৰ্মেল এডুকেশ্যন এনেকুৱা নহয়, এডুকেশ্যনটো প্ৰফেচনেল হৈ গৈছে আৰু আপোনাৰ যি ইচ্ছা সেইটো পঢ়িব পাৰে, খালি আপোনাৰ ইচ্ছাশক্তি, দৃঢ় ইচ্ছাশক্তি লাগে তাক পৰিপূৰ্ণ কৰিবলৈ। আৰু এভিনিউজ বহুত আছে, ইমান জেগাত এভিনিউজ আছে আৰু মানুহ এমপ্লয়মেণ্টৰ মানে কম হৈছে বুলি কৈছে। আপুনি এনেকুৱা এনেকুৱা জেগা আছে য'ত মানুহ সুদীক্ষ মানুহ নাপায়, ভাল ভাল জেগাবোৰত স্কিল্ড মেন পাৱাৰৰ কম হৈ আছে। আপুনি স্কিল আনক, দ্য এভিনিউজ ইজ অপেন ফৰ ইউ, জাষ্ট দেট আপোনাৰ হাতত যোনটো স্কিল আছে সেইটো স্কিল বেষ্ট বনাবলৈ চেষ্টা কৰক। আপোনাৰ স্কিল্ড মানুহৰ কাৰণে অপৰচুনিটিৰ একো মানে কমি নাই, আপুনি যতো অপৰচুনিটি পাব, জাষ্ট দেট ইয়াৰ স্কিল শ্বুড বি দ্য বেষ্ট। নোংথাংনাও হান্তু সিং গদিনা আখাই আখাইনি আসি সিংশ্রী ডাপনা সানাই আখাডাউনি সানাই আঠিং মিজুনাই সানাই খরজরা সানাই আঠিং ফারনিবো বলমনি জানজি সানানি আঠিংও সাইনাই জাইকে জেয়া গজামনিফ্রাই গজাম সানাই জাদংলা নোংথাংমনা জেঙ্গাসিনে নামলা। নোংথাংমনি থাকাই কম বেসনানো লাবোদেন ফিল নেসার জয়েন ফ্যান ওয়েল, বে থাও মালিশকৌ ফুনোব্লানো নোংথাংনি গাসাই সানাই জেঙ্গা খারগন। অব্লা মানোথো গোবাও খালামকো অর্ডার আরো গোবাং মানসিনি থাকাই নেবে জানবুং নোয়াও ফোন খালাম 9974030738।